Hi guys, Attar pora halua banai khua sokolure piyo. Aji moi husaisthokor recipe eta loi ahisu Attar halua banai khua. Jodi enedore banai khai tetia hale khua jone bhal hoise boli andor jono koboloi napahoribo. Aji ei Attar halua recipe khon arambho koru. Halua banaboloi চাহ খোৱা কাপেৰে এক কাপ চেনি দি দিছোঁ। তাৰ এখন গেছৰ ওপৰত পাতি গৰম কৰি লৈ এই চেনিখিনি গলাই ল'ম। চেনিখিনি তাৱা পাতি চাহ খোৱা কাপেৰে এতিয়া দিছোঁ দুকাপ পানী। চেনিখিনি আমি গলাই ল'ম ইয়াত আটাৰ হালোৱা বনাবৰ কাৰণে। চেনিখিনি গলি আহিলে এতিয়া আমি এইখিনি গেছটোৰ পৰা নমাই ৰাখি দিম। তাৰ ওপৰৰ বেলেগ এখন কেৰাহী পাতি ইয়াতে চাহ খোৱা কাপটোৰে এক কাপ আটা ল'ম। আটাখিনি মই প্ৰথমে ভাজি ল'ম ঘি বা বাটাৰ নিদিয়াকৈ। এনে কৰিলে আটাৰ হালোৱাখন খাবলৈ বহুতো টেষ্টি হয়। আপোনালোকে কাপেদি আটা নিদিলে এনেকুৱা ষ্টীলৰ বাটিৰ দ্বাৰাও জুখি পেলাই নি দিব পাৰে কেৰাহীত আটাৰ পৰিমাণটো। এনেকৈয়ে কেৰাহীখনৰ ওপৰত মই ঘি আৰু বাটাৰ নিদিয়াকৈ অকণমান ভাজি ল'ম। প্ৰত্যেকৰে বনোৱা পদ্ধতিটো বেলেগ বেলেগ, আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব আপোনালোকে কেনেদৰে বনায়। মই এনেকৈ আটাখিনি লৰাই লৰাই 2-3 মিনিটমান ভাজি ল'ম। আটাখিনিৰ পৰা ভাজি থাকোঁতে পাতলীয়া এটা গোন্ধ ওলালেগৈ, সেইটো গোন্ধটো ভালেই লাগে। এইখিনি এতিয়া এখন থালত কাঢ়ি ল'ম। চব আৱাৰটো কমাই লৈ আমি এতিয়া এনেকৈ কেৰাহীখনৰ পৰা আটাখিনি কাঢ়ি ল'ম। কাঢ়ি ৰাখি দি এক এখন কেৰাহীতে অকণমান তাতে দি দিম ঘি। ঘিখিনি গৰম হৈ আহিলত তাতে কিচমিচকেইটা ভাজি ল'ম। কিচমিচখিনি মই আগতীয়াকৈ ভাজিছোঁ কিয়নো কিচমিচটো সোনকালেই সিজি যায়। বাদামৰ লগত ভাজিব হ'লে ই দেৰি আহিব, সেইকাৰণে আগতীয়াকৈ ভাজি লৈছোঁ। কিচমিচটো কাঢ়ি লোৱাৰ পিছত ইয়াতে দি দিম এতিয়া কাজু বাদাম। কাজু বাদামখিনি ভাজি ল'ম মই। কাজু বাদামখিনি ভজা হৈ গ'লত মই বাকীটোত কাঢ়ি অলপ অলপকৈ একেখন কেৰাহীতে ৰৈ যোৱা ঘিখিনিতে মই দিম এতিয়া ভাজি লোৱা আটাখিনি। আপোনালোকে বাদাম আৰু কিচমিচ নিদিবও পাৰে, ডাইৰেক্ট ঘিতেও এনেকৈ ভাজি দিব পাৰে। আটাখিনি মই লৰাই দিম যাতে গুটি গুটি উঠি নাযায়। আপোনালোকে যদি ঘিউ পৰিমাণটো বেছি খায় তেতিয়াহ'লে বেছিকৈ দিব, যদি কমাই খায় কমাই দিব। যদিহে মন্দিৰ বা গুৰুদ্বাৰৰ প্ৰসাদৰ গতে হালোৱাটো মানে যিটো নেকি আটাৰ হালোৱা দিয়ে তেনে যদি খাব বিচাৰে তেতিয়াহ'লে ঘিউ পৰিমাণটো বঢ়াই দিব। এতিয়া এনেকৈ অকণমান দেৰি ভাজি ল'ম। ইয়াতে দি দিম এতিয়া তেজপাতকেইখিলা, ইলাচি দুটামান দি দিম। আটাখিনি মই এনেকৈ গেছৰ পাৱাৰটো কমাই ভাজি ল'ম যেতিয়ালৈকে ডাঠ ব্ৰাউন কালাৰ হৈ নাহেগৈ। 2-3 মিনিটমান এনেকৈয়ে লৰাই লৰাই ভাজি ল'ম মই আটাখিনি। আপোনালোকেও এনেকৈ বনাই খাবচোন এদিন। আটাখিনি লৰাই লৰাই এনেদৰে ভাজি থাকোঁতে আটাৰ ৰং সলনি হৈ ডাঠ ব্ৰাউন কালাৰ হৈ আহিলে ইয়াতে এতিয়া দি দিম চেনি পানী, যিটো প্ৰথমে বনাই লৈছিলোঁ। চেনি পানীখিনি দিওঁতে অকণমান সাৱধান হ'ব লাগে কিয়নো যেতিয়া নেকি হালোৱাত চেনি পানী দিয়া হয় তেতিয়া নেকি বাহিৰলৈ ছিটিকি পৰে, সেইটো কাৰণে লাহে লাহে দিম চেনি পানীখিনি। চেনি পানীখিনি দি লগে লগে এনেকৈ লৰাই দিম যাতে বাহিৰলৈ ছিটিকি নাহে।
চেনি পানীখিনি দিয়াৰ পিছত লাহে লাহে দুই তিনি মিনিটমান এনেকৈ লৰাই থাকিলে আটাখিনিয়ে পানী শুহি ল'ব আৰু ডাঠ হৈ পৰিব। আপোনালোকে ইচ্ছা কৰিলে এনেকৈও খাব পাৰে, অকণমান ঢিলা হৈ থাকোঁতে আৰু অকণমান টান কৰি লওঁ। এতিয়া ইয়াতে দি দিম প্ৰথমে ঘিউত ভাজি লোৱা কিচমিচ আৰু বাদামকেইটা। আমাৰ ইয়াত নৰ্মেল আটাৰ হালোৱা বনাই ৰেডি হৈ গৈছেগৈ। আপোনালোকে এইবাৰৰ পৰা যেতিয়া নেকি আটাৰ হালোৱা বনাই খাব, মই বনোৱাৰ দৰে বনাই খাবচোন, বা ঘৰলৈ আলহী আহিলে আলহীজনকো খোৱাব। তেখেতে গৈ যেতিয়া আন দুজনৰ আগত ক'বগৈ যে আটাৰ হালোৱা খাইছিলোঁ, ভাল লাগিলে, তেতিয়া কেনেকুৱা লাগিব, বাহ বাহ কৰিব। যেতিয়া ইয়াত ছাইডত মই অকণমান ঘিউ দি দিম, আপোনালোকে এনেকৈ দিলেও দিব পাৰে, নিদিলেও নাই। মই ঘিউটো অকণমান দি দিছোঁ, ইয়াতে লৰাই দিম যাতে ঘিখিনি আটাৰ লগত মিক্স হৈ পৰে। আমাৰ ইয়াৰ নৰ্মেল হালোৱা ৰেডি হৈ গ'ল। আপোনালোকে এই আটাৰ হালোৱাটোত ইলাচি পাউডাৰো ব্যৱহাৰ কৰিব পাৰে সৰহকৈ গোন্ধটোৰ কাৰণে। মই এই আটাৰ হালোৱাত ইলাচি পাউডাৰ ব্যৱহাৰ কৰা নাছিলোঁ, ইলাচি অকল দুফুলাহে দিছিলোঁ। আমাৰ ইয়াৰ নৰ্মেল হালোৱা ৰেডি হৈ গ'ল।